নমস্কাৰ বন্ধু বান্ধৱীসকল মই জিমিয়ে আজি আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে মোৰ ইউটিউব চেনেল অসম জীয়ৰীলৈ সকলোকে স্বাগতম জনাইছোঁ গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ আমি আমাৰ ঘৰখনৰ লগতে আমাৰ ঘৰত ব্যৱহাৰ হৈ থকা আচবাবসমূহ সকলোৱে পৰিষ্কাৰ কৰি ৰাখিব বিচাৰোঁ নহয়নে আৰু এতিয়া গৰমৰ দিনত পোক পতংগবোৰৰ উপদ্ৰৱ অলপ বেছি হয় এনে ধৰণৰ পোক পতংগবোৰৰ পৰা হাত সাৰিবলৈ আৰু আমাৰ ঘৰখন পৰিষ্কাৰ কৰি ৰাখিবলৈ কেনে ধৰণৰ নিয়ম অৱলম্বন কৰিব পাৰি এই ভিডিঅ'টোৰ জৰিয়তে জানো আহক গতিকে মোৰ ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিলোঁ আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে মোৰ আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ আজি মই লৈ আহিছোঁ আমাৰ ঘৰখন আৰু আচবাবসমূহ পৰিষ্কাৰ কৰি ৰাখিব পৰা 7টা উপায় 1 নম্বৰতে আছে মজিয়াখন এতিয়া গৰমৰ দিনত মহ আৰু মাখিৰ উপদ্ৰৱ অলপ বেছি হয় এনে ধৰণৰ মহ আৰু মাখিৰ পৰা হাত সাৰিবলৈ হ'লে আমি কি কৰিব লাগিব জানো আহক মজিয়াখন মুচিবলৈ লওঁতে পানীত অলপ নিমখ মিহলাই ল'ব দেখিব মহ আৰু মাখি নোহোৱা হৈ গৈছে 2 নম্বৰতে আছে সন্ধিয়া ওলোৱা মহবিলাক কেনেদৰে খেদিব পাৰি আমি বহুতে ধূনা দিও সন্ধিয়া ওলোৱা মহবিলাক খেদো কিন্তু ধূনা নহ'লেও আন এটা উপায়েৰে মহ খেদিব পাৰি সেইটো হৈছে কমলাৰ শুকান বাকলি পুৰি ধোঁৱা দিও মহ খেদিব পাৰি এনে কৰিলেও মহ নাইকিয়া হয় 3 নম্বৰতে আছে কিতাপ থোৱা আলমাৰি আৰু কিতাপবিলাক কেনেদৰে উয়ে নধৰাকৈ আৰু ঘুণে নোখোৱাকৈ ৰাখিব পাৰি আমি বহুত পুৰণা কিতাপবিলাক আলমাৰিত থওঁ নহয়নে আৰু আলমাৰিত থোৱাৰ ফলত কেতিয়াবা আলমাৰিটো ঘুণে ধৰে আৰু কিতাপবিলাক উয়ে ধৰে এনেধৰণে উয়ে নধৰাকৈ আৰু ঘুণে নধৰাকৈ ৰাখিবলৈ হ'লে আলমাৰিটোত এটুকুৰা চন্দন কাঠ ৰাখক নহ'লে শুকান টেঙাৰ বাকলিও ৰাখিব পাৰে আৰু আন এটা উপায় কৰিব পাৰে নাৰিকল তেলত অলপ কফু গুড়ি মিহলাই আলমাৰিটোৰ চুককোণবিলাক মুচি ৰাখিব দেখিব বহুদিন কিতাপবোৰ উয়ে নধৰাকৈ আৰু আলমাৰিটো ঘুণে নোখোৱাকৈ ভালদৰে আছে 4 নম্বৰতে আছে কেৰাহী এখনৰ তেল আৰু পোৰা দাগ কেনেদৰে উঠাব পাৰি কেৰাহীখনৰ তেল আৰু পোৰা দাগ উঠাবলৈ হ'লে কেৰাহীখন অলপ গৰম কৰি এখন শুকান কাগজেৰে মুচিলে তেল আৰু পোৰা দাগ উঠি যায় 5 নম্বৰতে আছে প্ৰেছাৰ কুকাৰ আৰু ভাত ৰন্ধা চচপেনত ক'লা দাগ বহিলে কেনেদৰে আঁতৰাব পাৰি পুৰণা হৈ গ'লে প্ৰেছাৰ কুকাৰ বা ভাত ৰন্ধা চচপেনটোত ক'লা ধৰণৰ দাগ বহে নহয়নে এনে ধৰণৰ দাগবিলাক উঠাবলৈ হ'লে প্ৰেছাৰ কুকাৰটো বা ভাত ৰন্ধা চচপেনটো যিটো চচপেনত ক'লাৰ দাগ বহে সেইটোত অলপ পানীত ভিনেগাৰৰ লগত নেমু ৰস নাথাকিলে তেতেলী দি উতলাব পাৰে তেনে কৰিলে ক'লা দাগটো আঁতৰি যায় 6 নম্বৰতে আছে গাখীৰ উতলোৱা পাত্ৰটোত পুৰা দাগ বহিলে কেনেদৰে আঁতৰাব পাৰি গাখীৰ উতলোৱা পাত্ৰটোত যদি পুৰা দাগ বহে তাত অলপ পানী দি ভিনেগাৰ মিহলাই উতলাব দেখিব পুৰা দাগটো আঁতৰি গৈছে 6 নম্বৰতে আছে গাখীৰ উতলোৱা পাত্ৰটোত পুৰা দাগ বহিলে কেনেদৰে আঁতৰাব পাৰি গাখীৰ উতলোৱা পাত্ৰটোত যদি পুৰা দাগ বহে তাত অলপ পানী দি ভিনেগাৰ মিহলাই উতলাব দেখিব পুৰা দাগটো আঁতৰি গৈছে 7 নম্বৰতে আছে ষ্টিলৰ বাচনবিলাক কেনেদৰে চকচকীয়া কৰি ৰাখিব পাৰি ষ্টিলৰ বাচনবিলাক চকচকীয়া কৰি ৰাখিবলৈ হ'লে বাচনবিলাক ধোৱাৰ আগত অলপ সময় চাউল ধোৱা পানীত ডুবাই ৰাখক দেখিব বাচনখিনি চকচকীয়া হৈ আছে আজিলৈ ইমানে এনে ধৰণৰ নজনা কথা জানিবলৈ মোৰ ভিডিঅ'বিলাক পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আজিৰ ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব ধন্যবাদ